নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দুটা সংবাদ ষ্টুডিঅত মগিতা শ্ৰী কলেবৰত অব্যাহত আছে ঢেকিয়াপতীয়া বাঘৰ সন্ত্ৰাস এতিয়া পিঞ্জৰাবদ্ধ হোৱা নাই বাঘটো সোণাৰী গাঁও পিঞ্জৰাত স্থাপনৰ চাৰিটা দিন উকলি যোৱাৰ পিছতো বন বিভাগৰ পিঞ্জৰাত আবদ্ধ হোৱা নাই বাঘ বাঘে দৈনিক নিধন কৰিছে অঞ্চলটোৰ গৰু ছাগলী বিগত দুটা সপ্তাহত 12টাৰো অধিক পশুধন নিধন কৰিছে বাঘকেইটাই কলেবৰ চাহ বাগিচাৰ লগতে দাঁতিকাষৰীয়া অঞ্চলটোৰ ভিন্ন স্থানত কেমেৰা স্থাপন কৰিছে বন বিভাগে দুটাকৈ ঢেকিয়াপতীয়া বাঘে একেলগে প্রত্যক্ষ করা ঘটনাটুক লৈ শঙ্কিত হৈ আছে রাইজ যদিও বা অঞ্চলটোত আৰু অধিক বাঘ থকাৰ সন্দেহ স্থানীয় লোকৰ সম্প্ৰতি বাঘৰ সন্ত্ৰাসত গৰু ছাগলী পুহিব নোৱাৰা হৈছে স্থানীয় লোকসকলে অশান্ত মণিপুৰৰ নিশা আৰক্ষীৰ ব্যাপক তালাচী স্পৰ্শকাতৰ অঞ্চলসমূহত সন্ধিয়াৰ পৰা তালাচী চলোৱা দেখা গ'ল নিৰাপত্তা বাহিনীয়ে 37 আৰু 2 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেৰে চলাচল কৰা অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী পৰিবাহী প্ৰায় 4 শতাধিক বাহনক এস্কৰ্ট দিলে নিৰাপত্তা বাহিনীয়ে মণিপুৰৰ কেইবাখনো জিলাত 101টা চেক পইণ্ট স্থাপন কৰি তালাচী চলাইছে নিৰাপত্তা বাহিনীয়ে ইতিমধ্যে সোমবাৰৰ দিনটোত হিংসাত্মক ঘটনা জড়িত থকা দুজন লোকক গ্ৰেপ্তাৰো কৰিছে মণিপুৰ আৰক্ষীয়ে অশান্ত জৰ্জৰ মণিপুৰৰ দুৰ্গম তথা স্পৰ্শকাতৰ অঞ্চলসমূহত তলহল দিয়াৰ লগতে বহুকেইটা স্থানত নিশা নিৰাপত্তা বাহিনীয়ে তীব্ৰ তালাচী অভিযান অব্যাহত ৰাখিছে পাহাৰীয়া আৰু উপত্যকাসমূহতো বৃদ্ধি কৰা হৈছে নিৰাপত্তা বাহিনীৰ সঞ্চালন গহপুৰৰ হাৱাজানত লোন দিয়াৰ নামত ভুয়া বিত্তীয় প্রতিষ্ঠান খুলি লাখ লাখ টাকা আত্মসাত করা 7 জন লোকক জেললৈ প্রেরণ করা হয়েছে 1,10,000 সুদ লৈ খাতি হওয়া গ্রাহকক রামঠগন এ এস পি মানব কল্যাণ নিধি নামের একটা ভুয়া প্রতিষ্ঠানের অবশেষ ডঙাঘর আলহী হয়েছে 7টা প্রবঞ্চ শিবসাগরত ব্যাপক হারত বৃদ্ধি পাইছে পিঁয়াজের দাম এটা পক্ষে পূর্বে প্রতি কুইন্টল পিঁয়াজের পাইকারি মূল্য 4,300 টকা আছিল যদিও বর্তমানে দাম সুইসেগৈ 5,200 টকা পর্যন্ত প্রতি কিলো পিঁয়াজৰ দাম বৃদ্ধি পালে 50 টকাৰ পৰা 60-65 টকালৈকে গ্ৰামাঞ্চলত ঠায়ে ঠায়ে প্রতি কিলো পিঁয়াজৰ দাম হৈছেগৈ 70-75 টকা পর্যন্ত সপ্তাহে সপ্তাহে পিঁয়াজৰ দাম বৃদ্ধি হোৱাত বাৰুকৈ জলাকলা খাইছে সাধাৰণ ক্ষমা কৰিবা সৰ্বসাধাৰণ জনতাই সকলো দেখিও যে নীৰৱ যোগান বিভাগ টাস্কফোর্স হঠাৎ বন্ধ হল বহু প্রত্যাশিত যোরহাট মাজুলী সংযোগী দলঙৰ নির্মাণ কার্য 90% শ্রমিক আর 70% কর্মচারী শিবির এৰি ঘৰমুৱা হৈছে 2021 চনত আৰম্ভ হৈছিল যোরহাট মাজুলী সংযোগী দলংখনৰ নির্মাণৰ কাম মুখ্যমন্ত্রীর মতে 2026 সম্পূর্ণ হওয়ার কথা আছিল দলংখনৰ নির্মাণ কার্যৰ সেই অনুসৰি মুঠ 70টা খুঁটাৰ 68টা খুঁটাই সংস্থাপিত হৈছিল দুটা ঠিকাদারী প্রতিষ্ঠানৰ মাজত সৃষ্টি হোৱা অভ্যন্তরীণ সংঘাতৰ বাবে দলংখনৰ নির্মাণ কার্য বন্ধ হৈ পৰা বুলি সন্দেহ প্রকাশ কৰা হৈছে আনহাতে নির্মাণ কার্যত নিয়োজিত শ্রমিকসকল প্রাপ্য দরমহার পর বঞ্চিত হওয়ার গুরুতর অভিযোগ উত্থাপন করেছে যোরহাট দিশর হাতিহাল স্থিত শিবিরত ভোটর উপর দান পড়ার দরে চলিছে চোর সন্ত্রাস সংস্থাপিত সুতার লোহা কাটি নিছে নারে অহা দুর্বৃত্তয় পুনৰ বহিৰাজ্য নিৰুদ্দেশ হৈছে অসমৰ যুৱ বহিৰাজ্যলৈ যোৱাৰ পথৰ পৰা নিৰুদ্দেশ মেৰাপানীৰ নলিনী পথাৰৰ অপূৰ্ব দাস নামৰ যুৱক এজন যোৱা 6 ছেপ্টেম্বৰতে কৰ্মসূত্ৰে গৈছিল চেন্নাইলৈ নিশা সৰু সজাত সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী অল্টো বাহনে খুন্দিয়া একেটা দিশেৰে গৈ থকা এখন ট্ৰাকত দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে অল্টোখনত থকা 4গৰাকী আৰোহী বাৰে বাৰে গিবন অভয়াৰণ্যৰ অস্তিত্বৰ প্ৰতি ভাবুকি নামিছে বিদ্যুৎ চালিত ৰেলৰ পিছত তেল আৰু গেছ খননে নিশেষ কৰাৰ দিশত এতিয়া অভয়াৰণ্যখন হলো বান্দৰৰ লগতে বহু দুষ্প্ৰাপ্য প্ৰজাতিৰ জীৱকুলৰ বাসস্থান অভয়াৰণ্যখনলৈ এটাৰ পিছত আনটোকৈ বিপদ আহিছে কেয়াৰ্ণ অইল এণ্ড গেছ কোম্পানীয়ে অভয়াৰণ্যখনত খাৰুৱা তেল আৰু প্ৰাকৃতিক গেছৰ খনন চলাবলৈ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে এই বিষয়ে ৰাষ্ট্ৰীয় সংবাদপত্ৰৰ শিৰোনাম দখলৰ পিছতে প্ৰকৃতিপ্ৰেমীসকলৰ মাজত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদৰ মুকলি দক্ষিণ কামৰূপৰ সুন্তলীত ভগা দলঙেৰে যাতায়াত অব্যাহত ৰাখিছে কণ কণ শিশুৰ লগতে সৰ্বসাধাৰণ ৰাইজে সুন্তলীৰ পুৰাণ গাঁও ই এন ডি মথাউৰী সংযোগী কাঠৰ দলং এখন নিৰ্মাণৰ ক্ষেত্ৰত বিভাগে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ গোসাইগাঁৱৰ গুৱাবাৰীত পানীৰ অভাৱত কৃষকৰ হাহাকাৰ অৱস্থা পানীৰ নাটনিৰ বাবে নষ্ট হোৱাৰ দিশে কৃষকৰ শ শ বিঘা শালি ধানৰ খেতি বিভাগীয় কৰ্তৃপক্ষ তথা চৰকাৰী ক্ষতিপূৰণৰ ব্যৱস্থা নকৰিলে আত্মহননৰ হুংকাৰ খেতিয়কৰ নিশা 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত বেটকুচি জব্দ গাঞ্জা ভৰ্তি নিচান তেৰণ বাহন আৰু অল্টো বাহন এখন গড়চুক আৰক্ষী আৰু ভৰলুমক আৰক্ষীৰ যুটীয়া অভিযানত জব্দ কৰা হৈছে 1 কুইণ্টল গাঞ্জাৰ লগতে গ্ৰেপ্তাৰ কৰিছে 3টাকৈ সৰবৰাহকাৰী চাব নিশংস হত্যাকাণ্ড দুৰ্বৃত্তই শুৱাপাতিৰ পৰাই জগাই চোকাওঁচৰি আক্ৰমণ কৰি নিৰ্মমভাৱে হত্যা কৰিছে জলসম্পদ বিভাগৰ কৰ্মচাৰী মাধুৰ্য বৰুৱাক আৰক্ষীৰ প্ৰাৰম্ভিক তদন্তত পোহৰলৈ অহা নাই কোনো বিশেষ কাৰণ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কলিয়াবৰত অব্যাহত গ্ৰামাঞ্চলৰ খাটিখোৱা ৰাইজৰ প্ৰতিবাদ চৰকাৰে দিয়া অৰুণোদয়ৰ ধনকেইটা স্মাৰ্ট মিটাৰৰ বিল দিওঁতে শেষ হয় বুলি খুব উজাৰিছে দৰিদ্ৰ মহিলাই স্মাৰ্ট মিটাৰৰ সলনি পুৰণি মিটাৰ পুনৰবাৰ বহুৱাবলৈ আবেদন কৰিছে
মহানগৰী দিনৰ দিনে বৃদ্ধি পাইছে চোৰৰ উপদ্ৰৱ ন ন কৌশলৰে চুৰে সংঘটিত কৰিছে চুৰিকাণ্ড লখৰাৰ পিঠাগুৰিত ঘৰৰ দুৱাৰ খিৰিকী ভাঙি চুৰে লুটপাত কৰিছে বগীৰেল সংযোগী পকী পথৰ দুৰৱস্থাৰ বাবে দুৰ্ভোগ ভুগিছে ৰাইজে ধেমাজিৰ সদৰৰ পৰা বঙালমাৰী আমগুৰি বগীবিল সংযোগী পথছোৱা সম্প্ৰতি হৈ পৰিছে বিধ্বস্ত ভগ্ন পথছোৱাইদি যাতায়াত কৰিছে দুৰ্ভোগ ভুগিছে ৰাইজে দেশজুৰি বিজেপিৰ সদস্য ভৰ্তি অভিযান আছে অব্যাহত দৰং ওদালগুৰি লোকসভা সমষ্টিৰো গাঁৱে গাঁৱে সমষ্টিয়ে সমষ্টিয়ে গৈ সাংসদ দিলীপ শইকীয়া সদস্য ভৰ্তি অভিযান কৰি আছে রাষ্ট্রীয় নেতৃত্বে দেশের 900খন জেলার 90গৰাকী সাংসদৰ ভিতৰত দিলীপ শইকীয়াক 10খন জেলাৰ সদস্য ভৰ্তি অভিযানৰ দায়িত্ব অৰ্পণ কৰিছে অসমত সাংসদ দিলীপ শইকীয়াৰ লগতে আন 3গৰাকী সাংসদক 3খন সাংগঠনিক জেলাৰ সদস্য ভৰ্তিৰ তত্বাৱধানৰ দায়িত্ব দিছে পিটিচি প্ৰধান প্ৰমোদ বৰৰ প্ৰতিশ্ৰুতি যেন প্ৰতিশ্ৰুতি হৈয়ে থাকি গল প্ৰমোদ বৰৰ খহনীয়া ৰোধৰ প্ৰতিশ্ৰুতি যেন হোৱা চাঙত পৰিণত হৈছে ওদালগুৰি 2নম্বৰ সোণাৰী পৰাত খহনীয়া টোচন হৈছে বহু লোকৰ ভেটি মাটি ক্ষুদ্র উদ্যোগ স্থাপনের স্বাবলম্বিতার বাদ দেখাইছে বারহাটা চারিআলির এটি পরিয়ালে কমলপুর উন্নয়ন খণ্ডের অন্তর্গত খরিহত গাঁওয়ার পরিয়ালটে ঘরতে স্থাপন করেছে নিমকি ভুজিয়া আদির উদ্যোগ মাহে 40,000 অধিক টাকা উপার্জন করবলে সক্ষম হয়েছে পরিয়ালটে বিশ্বজুড়ি আতঙ্কের সৃষ্টি করেছে এমপক্সে ভারতত ধরা পড়েছে এমপক্সর উপস্থিতি বিদেশ ভ্রমণ করে উভতায় এজন ব্যক্তির দেহ ধরা পড়েছে এমপক্স তাৎক্ষণিকভাবে জনসাধারণের আছুতিয়াকৈ রখা হয়েছে আক্রান্ত হওয়া লোকগুলি জরুরীকালীনভাবে দিল্লীলৈ রওনা হয়েছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা রাজ্যর ব্যাগুম প্রবঞ্চনা কাণ্ড সন্দর্ভত গৃহমন্ত্রী অমিত শাহক অবগত করব মুখ্যমন্ত্রী রাজ্যের সাম্প্রতিক পরিস্থিতিক গৃহমন্ত্রীর সঙ্গে আলোচনা বহিব মুখ্যমন্ত্রী ট্রেডিং প্রবঞ্চনা সন্দর্ভত ইতিমধ্যে ইডিলৈ পত্র লিখেছে মুখ্যমন্ত্রী অসমারক্ষীয়ে গুৱাহাটী মেঘালয়ত বিচাৰি ফুৰা চুমি আৰু টাৰ্কি কৰা নেপালত গৈ আছে কৰি আত্মগোপন নেপালৰ পোখৰাত প্ৰায় এটা সপ্তাহ ধৰি লুকাই আছে ৰীল অভিনেত্ৰী দালালৰ সহায়ত 7,000 টকা দি নেপালত সোমাইছিল চুমি টাৰ্কি গুৱাহাটীৰ পৰা ফৰ্চুনাৰ বাহনৰে পলাই গৈছিল নেপাললৈ গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক বিশাল ফুকনক বৰ্তমান ডিব্ৰুগড়ৰ কাৰাগাৰতে আছে বিশাল ফুকন আদালতত আবেদন জনাই চাটিয়ে বিচাৰিব নিজৰ জিম্মা ইন্দোনেশিয়ার বালি আসলে সুমিয়ার বিশালর যুটিয়াভাবে শেষরটো ভ্রমণ জুলাই মাহত ইন্দোনেশিয়ালে গৈছিল বিশাল সুমি বিশাল সুবির হইতে ইন্দোনেশিয়ালে গৈছিল সুবির মাতৃ সুবির এগারী ঘনিষ্ঠ বান্ধবী আর বান্ধবীগীর মাতৃ ইন্দোনেশিয়ার বালির এই ভ্রমণত সুমির গৈছিল সুমির শাহু অর্থাৎ তার্কিকর মাতৃর কেবাগী মহিলা অবশ্যই সুমির ঘনিষ্ঠ বান্ধবীগীও সঘনায় বিদেশ ভ্রমণ করার তথ্য আছে পোহরলে তেজপুৰত সংঘটিত হৈছে ভয়ংকৰ ঘটনা জে চি বিৰ এগৰাকী মহিলাক জীৱন্তে পুতাৰ চেষ্টা 5 মাইল চামধৰাত সংঘটিত হৈছে ঘটনা মাটিবাৰী সংক্ৰান্তীয় সংঘাতৰ পৰিণতিতে তেজপুৰত সংঘটিত হৈছে ঘটনাটো লাইলা খাতু নামৰ মহিলাগৰাকীক জে চি বি লগাই মাটিত পুতাৰ চেষ্টা কৰিলে এটা চক্ৰই জানিব পৰা মতে চাৰিদুৱাৰ ৰাজচক্ৰ গৰেমাৰী মৌজাৰ অন্তৰ্গত 3 বিঘা 1 কঠা মাটিক লৈ বিবাদ চলি আছিল মাটিৰ ওপৰক লৈ তেজপুৰ দেৱানী আদালততো প্ৰক্ৰিয়া গোচৰ চকৰি চলি আছে দেওবাৰে একাংশ লোকে জে চি বি লৈ উচ্ছেদ কৰাৰ চেষ্টা কৰিছিলে মাটিডোখৰত উচ্ছেদক বাধা দিয়া মুহূৰ্ততে লাইলা খাতুন নামৰ মহিলাগৰাকীক জে চি বিৰে পুতাৰ চেষ্টা কৰাৰ চাঞ্চল্যকৰ ভিডিঅ' আহিছে পোহৰলৈ হিঙৰ নাবালিকা ধৰ্ষণ কাণ্ডৰ অপৰাধীক ৰক্ষণাবেক্ষণ দিছিলে অভিযুক্ত ফৰিদুল ভিনিহেকে 3 নৰবিকাশে এখন পালচাৰ মটৰচাইকেলেৰে আহি ধৰ্ষণ কৰিছিল নাবালিকাগৰাকীক পালচাৰ মটৰচাইকেলখনত উঠি আহিছিল 3 ধৰ্ষণকাৰী ফৰিদুল ইছলাম ৰফাজুল ইছলাম আৰু গোলাবুদ্দিন ধর্ষণ করার পিছনে মোটরসাইকেলখন লৈ বরাবাড়ির হগুনবাহী থকা ভিনিহে কাটাবুর রহমানের ঘরত আত্মগোপন করেছিল মোটরসাইকেলখনও ভিনিহে কাটাবুর রহমানের ঘরতে লুকাই রাখিছিল ধর্ষণকারী ফরিদুল ইসলামী আরক্ষীর জেরাত এই কথা স্বীকার করেছে ধর্ষণকারী ফরিদুল ইসলাম আর গোলাবুদ্দিনে ধর্ষণকারী কুলখালিয়েকক ফরিদুলক আরক্ষীর হাতত চমজাই দিয়ার পরিবর্তে লুকাই রাখিছিলে ভিনিহে কাটাবুরে আনকি আরক্ষীর চকু ধুলি দিবলৈ ফরিদুলর মোটরসাইকেলখনের সৰু সুৰা অংশ কৰি কাবাৰীত বিক্ৰী কৰি দিছিল অপরাধীক রক্ষণাবেক্ষণ দিয়ে মরাবাড়ির হগুন বাহির আতাবুর রহমানের বর্তমান কোনো খা খবর নাই আরক্ষীয়ে বিচারি আছে কোনো সুহূর্ত উলিয়াবলৈ পৰা নাই ইফালে দুই ধর্ষণকারী স্বীকারোক্তির ভিত্তিত আরক্ষী অভিযান চলাইছে আতাবুর রহমানের বাসগৃহের পৰা পালসার মটরসাইকেলখনের অবশিষ্ট অংশ আর নাম্বার প্লেট উদ্ধার করেছে বর্তমান দুই ধর্ষণকারী জেরা অব্যাহত রাখিছে আরক্ষী গুৱাহাটীত বোমা বিস্ফোরণের অভিযোগত মানব কলিতা গ্রেপ্তার করা হয়েছে আলফা স্বাধীনের হয়ে বোমা সংস্থাপন করেছিল মানবে গুৱাহাটীলৈ অনা হল তিতাবৰত গ্রেপ্তার হওয়া মানব কলিতা গুৱাহাটীৰ হাতগাঁও থানাত রখা হয়েছে 15 আগষ্টত রাজ্যের বিভিন্ন স্থানত বোমা সংস্থাপন করেছিল গুৱাহাটীৰ কেইবাটাও স্থানত আই ডি স্থাপনের দায়িত্ব আছিল মানব এস আই টিয়ে নিজের জিম্মাত লব তিতাবৰৰ পৰা গ্রেপ্তার হয়েছিল মানবক মানব কলিতাক পৃথকে পৃথকে জেরা করব মহানগর আরক্ষী মানব কলিতার ঘর হোজার কাকি দুবছর পূর্বে পেঙিৰ থানাত গ্রেপ্তার হয়েছিল বরিয়নী ধন দাবী কৰি জেরা জড়িত থকার অভিযোগতে মানব কলিতাক গ্রেপ্তার করা হয়েছিল
Dibrugarh Probanchak Vishal Hondorbot Homogor Rajya Kholokoni Tuli Thokar Homote Udalguri Ulaise Vishal Daga Namor Aan Ek Probanchak Ejon Vishal Dagai Tongla Sohorar Bibhinno Prantot Supari Byabohar Kora Pray 10 Koti Taka Loi Ghor Bari Palan Korise Horobor Supari Byabohar Hokolor Pora Bibhinno Lenden Or Joriyote Vishal Dagai 2 3 Mahor Mura Taka Din Buli Koi Supari Hini Baki Loisil Aru Edre Byabohar Cholai Thokar Majote Proti Bosore Supari Baki Loi Hisile Probanchak Vishale 2023 Sonor July Mahot Ekedore Pray 10 Koti Taka Supari Baki Loisile Vishale Tar Bisore Pora 2024 Sonor February Mahot Kotha Vishal Dagai Tonglai Palan Korisile A ঘটনা সন্দৰ্ভত ব্যৱহাৰী সকল টংলা থানা বেচাহৰ ডিছিল জডিও বিগত হপ্তা মাহে বিশালক কৰাত কৰিব পৰা নাই আৰক্ষী ঢিংৰ আউনিয়াতি হত্ৰত স্প্ৰে গেংৰ আতংক চলিছে ঢিং আৰক্ষী বুঢ়া আংলি দেখুৱাই ঢিংৰ পুনৰ স্প্ৰে গেঙে চলাইছে লুটপাট তেতিয়া চলি শিক্ষকৰ জঘন্য কাণ্ড লম্পা শিক্ষকে শ্ৰীমন্ত বৰুৱাৰ বিৰুদ্ধে কিখুৰি ধৰখনৰ গুৰুত্ব অভিযোগ উঠিছে ছবছৰ বয়সতে তুলি লোৱা কিখুৰি ধৰখন কৰি লম্পা শিক্ষকজনে কিখুৰি গৰাকী গন্তহত কৰা উঠিছে অভিযোগ ইতিমধ্যে ভুক্তভোগী কিখুৰি গৰাকীয়ে ৰাইখমাৰী আৰু কিছুকিত ঘটনা সন্দৰ্ভত দাখিল কৰিছে এজাহাৰ সম্প্ৰতি পলাতক হৈ আছে ঢেকিয়াজুলি ৰোমাৰী প্ৰাথমিক বিদ্যালয়ৰ সহ শিক্ষক শ্ৰীমন্ত বৰুৱা সময়খিনিতে বিৰতি পুনৰবাৰ স্বাগতম জনাইছো Desperate Dolabari, Hatibosari, Bridra, Kamanar Bolihus, Terabosari, Kihuri, Kotonaklo, Bap of Tulpar Lagise, Munipurar, Misamari, Hihu, Torhonor, Kotona, Misamari, Bahberar, Uram Bostri, Eti, Conman, Hihu, Chocolate, Prolubonere, Torhon Korea, Azizul Islam, Namorum Potue, Oriale, Etimonte, Arukir Kaksapise. মিসামারি গৰুবন্ধাৰ এগৰাকী যুৱতীক বিয়াৰ প্ৰলোভনেৰে ধৰখন কৰিলে সহৰ আলী নামৰ এজন যুৱকে ধৰণকাৰী সহৰ আলী বিৰুদ্ধে গুছৰ ৰুজু কৰা হৈছে গুলাঘাটৰ ডকাইতি কাণ্ডত এবাৰ নিখা খুজকাহি গৈ থকা সময়তে কাৰ্বি আংলংৰ কৃষ্ণগড় নামৰ এজন যুৱকক আক্ৰমণ কৰিলে ডকাইতৰ দল এটাই আইটি গুৱাহাটীত বিগত এটা মাহত দ্বিতীয়টো আত্মহননৰ ঘটনা শিক্ষা প্ৰতিষ্ঠানখনৰ ব্ৰহ্মপুত্ৰ হোষ্টেলৰ এজন ছাত্ৰ আত্মহনন কৰিছে বিটে কম্পিউটাৰ সায়েন্সৰ ছাত্ৰজনৰ আত্মহননক লৈ চাঞ্চল্য উকি উগ্ৰপন্থীৰ সংখাৰ আৰু মণিপুৰৰ হিহুতীয়া পৰিস্থিতিক লৈ নিশা ৰাজপথলৈ ওলাই আহিছিলে সহ মহিলা প্ৰতিবাদকাৰী ছত্ৰভংগ দিয়াবলৈ আৰু কিয়া কন্দুৱা গেছ নিক্ষেপ কৰিলে পৰিস্থিতি উত্তপ্ত হৈ পৰে অখণ্ড মণিপুৰৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেইবাটাও নিৰাপত্তা বাহিনীৰ লগতে ৰেপিড একচন ফৰ্চ ইতিমধ্যে অনা হৈছে মণিপুৰৰ হিহুতীয়াৰ সংঘটিত হোৱা উগ্ৰপন্থীৰ ড্ৰোন আক্ৰমণৰ ঘটনা প্ৰতিবাদ সাব্যস্ত কৰিলে মহিলা সমাজে কেৱল ড্ৰোনেই নহয় কুকি উগ্ৰপন্থীয়ে নিজে নির্মাণ করা হৰু হৰু ৰকেটৰেও আক্ৰমণ কৰিছে মণিপুৰৰ সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দুদিনলৈ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে মণিপুৰৰ ইউনিফাইড কমাণ্ড অথৰিটিৰ বিৰুদ্ধে ইম্ফলৰ ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ সহ ছাত্ৰ ছাত্ৰী ইম্ফলৰ ৰাজভৱনৰ সন্মুখতে সাব্যস্ত কৰে প্ৰতিবাদ দৰঙ্গ স্বাস্থ্য বিভাগৰ ভয়ংকৰ কাণ্ড স্বাস্থ্যকৰ্মীয়ে যোগান ধৰা মিয়াদ উকলা ঔষধ সেৱন কৰি সাত মাহত গৰ্ভপাত হৈছে এগৰাকী প্ৰসূতিৰ ঘটনাক লৈ তোলপাৰ জুলাই মাহতে মিয়াদ উকলি যোৱা ঔষধ সেৱন কৰাৰ ফলতে প্ৰসূতিগৰাকীৰ তীব্ৰ পেটৰ বিষ আৰম্ভ হৈছিলে পিছত চিকিৎসকে পৰীক্ষাৰ অন্তত গৰ্ভস্থ সন্তানটো মৃত বুলি উল্লেখ কৰিছে সোনাপুৰৰ কষ্টকলি প্ৰশাসনৰ পুনৰ উচ্ছেদ অভিযান নানাধিক আৰু আৰক্ষী নিৰাপত্তা আৰক্ষীৰ সহযোগত বৃহৎ দলে উচ্ছেদ অভিযান কৰিছে আসুনেতা শংকৰজ্যোতি বৰুৱাই সংবাদমেল পাতি স্বীকাৰ কৰিলে তেওঁৰ বিৰুদ্ধে উঠা অভিযোগ এগৰাকী যুৱতীয়ে আসুনেতাগৰাকীৰ বিৰুদ্ধে আনিছিল প্ৰেমৰ প্ৰতাৰণাৰ অভিযোগ কিন্তু কোনো ধৰণৰ প্ৰতাৰণা অথবা ভাবুকি দিয়া নাছিল হজুৰে দাবী তুলিছে আসুনেতাগৰাকীয়ে গুৱাহাটী সুধানগৰৰ চৌহদত সুধানগৰৰ শ্ৰমিক উত্তাল প্ৰতিবাদ কাৰিকৰী বিভাগৰ এগৰাকী বিষয়া শ্ৰমিকক দুৰ্ব্যৱহাৰ কৰাক লৈ সাব্যস্ত হল প্ৰতিবাদ ৰঙাপৰাৰ নহৰণী চাহ বাগিচাৰ হাতীবাৰী শাখা কাৰ্যালয় ঘেৰা কৰি অখিল ভাৰতীয় চাহ মষ্টৰ সংঘৰ প্ৰতিবাদ বিভিন্ন সমস্যা চাহ শ্ৰমিকৰ সমাধানৰ দাবীতে প্ৰতিবাদী কাৰ্যসূচী বিভাগৰ ডেপিডিচিয়েলৰ কাৰ্যালয় ঘেৰা কৰি ৰাইজৰ দলৰ উত্তাল প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী মেৰাপানীটো স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে মেৰাপানী কৃষকমুক্তি সংগ্ৰাম সমিতিৰ লগতে কেইবাটাও আন দল সংগঠনে ৰহাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজপথত কেইবাশতাধিক ৰাইজ ওলাই আহে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে চৰকাৰক ব্যৱস্থা ল'বলৈ কয় বিদ্যুৎ বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থাৰ উদ্যোগত সচলৰ প্ৰতিবাদস্থলীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ধৰ্মীয় সংখ্যালঘুসকলৰ সন্দেহযুক্ত বিদেশীৰ নামত অত্যাচাৰ বন্ধ কৰাৰ দাবীতে কাৰ্যসূচী তিনিচুকীয়া ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত থকা লাইকা দধিয়া বাসিন্দা সংস্থাপন দিয়াক লৈ পাহাৰপুৰৰ 300+ লোকৰ প্ৰতিবাদ মাৰ্কেটা মহকুমা তিৰাপ মৌজাৰ পাহাৰপুৰত পূৰ্ণ সংস্থাপন দিয়া কেন্দ্ৰ কৰি অসম চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে সাব্যস্ত হৈছে প্ৰতিবাদ ৰাণী শতাধিক মহিলা সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ 1956 চনতে স্থাপন কৰা ঐতিহাসিক ৰাণী ব্লক ভংগ কৰাক লৈ স্থানীয় মহিলাৰ এই প্ৰতিবাদী কাৰ্যসূচী অৱশেষত কলমে বোকাহাটৰ ৰজাবাৰীত উপস্থিত হল শ্বিলঙত আবদ্ধ হৈ থকা যাত্ৰীবাহী বাছখন 6 ছেপ্টেম্বৰতে সামান্য ঘটনা এটাক লৈ আবদ্ধ হৈ আছিল স্মাৰ্ট মিটাৰে এক প্ৰকাৰ জলাকলা হৈছে ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ দিন হাজিৰা কৰি থকা লোকসকলক খোজাৰ বাবে স্মাৰ্ট মিটাৰক লৈ কলিয়াবৰত ফুটপাথৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ দক্ষিণ হাগমৰা মানকচৰ জিলা টাটা যোগানৰ বৃহৎ কেলেংকাৰী বিগত 5টা বছৰৰ ঠিকাদাৰ নিকিবৰ জামানে গ্ৰাহকক আটা নিদিয়াৰ উঠিছে অভিযোগ
Walgusi Rajuha Prekhagriha Bharatiya Janata Juba Morcha Uttar Kamrup Dugot aru Walgusi Mandalor Sahajogot Doliya Jogdan Karjosi Onushtito Hoy 300 Odhik Chhatra Netai Jogdan Korile Goneshguri Transformer Bisforon Sombare Puar Bhagote Bisforon Ubhagyakrome Rakha Porise Hokolu Numolikor Morongi Sahabagisa Homuhia Bibah Sompanno Hol Bikah Utkol Tati Homas aru Morongi Sahabagisa Unnayonor Sahajogot Ei Karjosi Masor Jan Bidhi Babe Osadhu Byabohar Pokhurit Biruddhe Pokhurir Rakhani Padartho Byabohar Korar Obhijog Uthise Super Phosphate Adi Har Besiko Potter of Homos John Togota Makuri Helpotter, Dijon Prohuset, Tiva Saito Porikota, Antobut of Was, or Tokon Gaur, Homabi, Harutiba, Netriburg or Ador Nimus Tanti. Here Hote Bidailon, Amoskar. আরে ভাই এনে নাম্বার 1 কন্ট্রাক্টর হইছ নেকি হৰু কালৰ প্ৰায় ব্যৱহাৰ কৰি আছো সৰ্বোত্তম টিএমটি এটো মাইথান ষ্টিল নহয় সস্তা হয় বস Strong money. Might and steel. Take. Hari?